সকলো লোকেই সোণৰূপৰ অলংকাৰ পিন্ধা দেখা যায়। কিন্তু এগৰাকী মহিলাই সোণৰূপৰ অলংকাৰৰ সলনি মাটিৰে তৈয়াৰ কৰিছে বিভিন্ন অলংকাৰ। ব্যতিক্ৰমী চিন্তাৰে প্ৰস্তুত কৰা অলংকাৰসমূহে সকলোৰে মাজত লাভ কৰিছে যথেষ্ট সমাদৰ। নগাঁৱৰ এগৰাকী মহিলাই মাটিৰে অলংকাৰ প্ৰস্তুত কৰি উলিয়াইছে জীৱিকাৰ পথ। নগাঁৱৰ পুৰণি গুদামৰ হলিয়াবেটিৰ এগৰাকী মহিলাই নিজ বাসগৃহতে নিৰ্মাণ কৰি আছে মাটিৰ গহনা। মহিলাগৰাকীৰ নাম নীলাক্ষী চমুৱা। সামাজিক মাধ্যমত ভিডিঅ' চাই তেওঁ জুলাই মাহত নিজ হাতেৰে মাটিৰ গহনা তৈয়াৰ কৰিবলৈ আৰম্ভ কৰে। মাটিৰে নিৰ্মাণ কৰা ঢোলবিৰি, জোনবিৰি আদি বিভিন্ন গহনা নিৰ্মাণ কৰি বিক্ৰী কৰি আহিছে। আগতে মই পুতলা বনাইছিলোঁ বা ফুলদানি বনাইছিলোঁ, ফেব্ৰিক কৰিছিলোঁ, এইবিলাক আজিকালি সকলোৱে কৰিয়ে থাকে। গতিকে মই নতুন কিবা এটা কৰোঁ, নতুন কৰোঁ বুলি কৈ এটা দুটা বনাইছিলোঁ, ভাল লাগিলে, যিমানে দেখিছে সকলোৱে ভাল লাগিছে বুলি কৈছিল, সেই এতিয়া বঢ়াই বঢ়াই গৈ আছোঁ আৰু, যিমান পাৰোঁ সিমান চেষ্টা কৰোঁ। মাটিৰে আগততো মই দেখিছিলোঁ মেলাবিলাকত অকল মাটি দিয়ে বনাইছিলে, কিন্তু এতিয়া এইটো অলপ বেলেগ ক্লে জাতীয় এটা বস্তু পায়, সেই ক্লে জাতীয় বস্তু দি দি মই বনাইছোঁ। আৰু কেনেকুৱা ৰাইজৰ সঁহাৰি? বহুত ভাল। আৰু এতিয়া আপুনি ধৰক এইখিনি ধৰক যিহেতু সোণৰূপৰ গহনাটো বহুত দাম, যে হাতেৰে আপুনি গোটেইখিনি বনায়? হয়, মই গোটেইখিনি হাতেৰে বনোৱা, কোনো মেচিন নাই। বহুলোকে এপদ গহনা কিনিবৰ বাবে বহু চিন্তা কৰে আৰু বহু টকাৰ প্ৰয়োজন হয়, সেয়েহে কম দামতে এই মাটিৰ গহনা ক্ৰয় কৰে বহুলোকে। গাঁৱৰ এগৰাকী মহিলাই পোন প্ৰথমবাৰৰ বাবে আৰম্ভ কৰা আটক ধুনীয়াকৈ নিৰ্মাণ কৰা মাটিৰ গহনা চাবলৈ তেওঁলোকৰ বাসগৃহত বহু লোকৰ আগমন ঘটিছে আৰু ৰাইজৰ সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে। মহিলাগৰাকীয়ে এতিয়া গোলাঘাটত এখন মাটিৰ গহনাৰ বিপণী দিবলৈ সক্ষম হৈছে। মোৰ গোলাঘাটত এখন বিপণী আছে, বাকী ইয়াত পুৰণি গুদামত হয়। আৰু লোকেল মহিলা যিমানে দেখে সবৰে এটা অৰ্ডাৰ আছে, সেইখিনি দি আছোঁ। অসমৰ গোলাঘাটৰ লগতে আপুনি বিভিন্ন প্ৰান্তলৈ পঠাইছে নেকি? বেলেগত গিফ্টতহে পঠাইছোঁ, মই এনেকৈ অৰ্ডাৰ দিয়া নাই, যিহেতু মোৰ এইটো বনোৱা বহুত দিন হোৱা নাই, কম হৈছে, প্ৰায় এমাহ ডেৰমাহ হৈছে, গতিকে চিন্তা কৰিম বাহিৰলৈ পঠাবলৈ। মাটিৰ গহনা নিৰ্মাণ কৰা নীলাক্ষী চমুৱা নৱপ্ৰজন্মৰ বাবে এক আদৰ্শ স্বৰূপ হৈ পৰাৰ লগতে স্বাৱলম্বিতাৰ এক উৎকৃষ্ট নিদৰ্শন দাঙি ধৰিছে। চাকৰিৰ পিছত ঘূৰি থাকিব নালাগে আৰু, যিহেতু চাকৰিটো সকলোৰে কাৰণে সম্ভৱ নহয়, নিৰ্দিষ্ট কেইটামান চাকৰি থাকে, গতিকে আমাৰ অসমততো কিমান যুৱক যুৱতী মানে ভাবিবই নোৱাৰোঁ, গতিকে এইবিলাক যদি নিবনুৱা সমস্যা বহুত হ'ল, গতিকে এইবিলাক যদি কৰি থাকে নিজেও মনোবিলাকো ভাল লাগি থাকিলে আৰু উপাৰ্জনৰ এটা পথ বাছি লোৱা হয়। নগাঁৱৰ পৰা চিংকু শইকীয়া, ৰিপোৰ্ট লোকেল 18।